নমস্কাৰ, স্বাগতম জনাইছো আপোনালোক সকলোকে মোৰ অন্য এটি ভ্লগলৈ। আৰু কি খবৰ আপোনালোকৰ? আশা কৰিছো আপোনালোক সকলোৱে ভালে আছে আৰু আমাৰ খবৰো আন কালৰ নিচিনাকে ভালেই। আৰু বহুদিন আপোনালোকক ভিডিঅ' দিব পৰা নাছিলোঁ, কাৰণ যিহেতুকে মোৰ ছোৱালীজনীৰ হাফ ইয়েৰলি এক্সাম চলি আছিলে, সেইটো কাৰণে মানে অকণমান পঢ়োৱাত তাইক ব্যস্ত হৈ আছিলোঁ, সেইটো কাৰণে ভিডিঅ' দিব পৰা নাছিলোঁ। আৰু আজিৰ পৰা ফাইনেলি এক্সাম শেষ, তো সেয়ে ভাবিছোঁ আমি অকণমান ফুৰিবলৈ যাওঁ, ক'তো যোৱা হোৱা নাছিলে। আৰু ইয়াতে ডিব্ৰুগড় চকীডিঙি ফিল্ডত যিহেতুকে এক্সপ' হৈ আছে, সেয়ে ভাবিলোঁ অকণমান এক্সপ'খন চাই আহোঁগৈ। আৰু বলক তেতিয়াহ'লে আমি এক্সপ' চাবলৈ যাওঁ। এতিয়া আমি যাবলৈ ওলাইছিলোঁ, যাবলৈ ওলাই দেখিলোঁ মানুহজনে গাড়ী এখন গেৰেজৰ পৰা ওলালে। আৰু চাওকচোন এয়া কি বস্তু ওলাই চাওক, এ ভগৱান, সাপডালে কেনেকৈ ভেকুলি ধৰিছে, ভেকুলি খাব ধৰিছে। এয়া চাওক আমাৰ ঘৰত সাপ চাবলৈ মানুহ আহি গ'ল। আৰু এয়া চাওক মই অকণমান ফেনাইল দিছো, ফেনাইল দিছো আৰু এয়া গৈ আছে। এই খুৰী, অ খুৰী আছে না আপোনালোকে, এই সাপটো সেইফালে যাবগে চাগে। আৰু এয়া আমি চকী ডিঙি পাই গলো, এয়া এইফালে গৈ আছে মেলা। আৰু আমি ভিতৰত এয়া জানো লাষ্ট কৰিলে। আৰু বাকী আপোনালোকক ভিতৰৰ পৰা দেখুৱাম, চাই থাকিব। এয়া পাহৰি গ'লো অকণমান, এদিনাখন আহিছিলে নহয় ডিম্পুটো আহিছিলে। এয়া আমি আহি পাই গলো চকী ডিঙি নৃত্য মেলা। এয়া আৰু এয়া চাওক এইফালে এইফালে খেলিব পাৰিব। মাতাগে আৰু এয়া চাওক বিচনা, সোনসংগীয়া বুলিছোন এনেই সোনসংগীয়া যাব গৈ। ঐ এবাৰ যে মানে এনেকুৱা মেলালে আহোঁ আৰু মেলালে আহি এনেকুৱা জুতিবোৰ দেখো, এলে খুব মনত পৰে। কাৰণ যোৱা বছৰ যেতিয়া মানে এনেকে এক্সপ' আহিছিলে, তাই জুতিৰ কাৰণে কান্দিছিলে, বেছি পইচা নাছিলে, হাঁহিছে আজি। আৰু এয়া মেলালে আহি লগ পাই গলো পূৰৱী পেগু। অই পেগু, অই হাই, আৰু ইয়াতে আহি মানুহজনে দেখিলে এয়া গাহৰি পুৰা স্পীড বেলেগ বেলেগ। আৰু অ বিতুমান বেলেগ আৰু নাই পোৱা, এইটোকে দেখিলা মেখেলা চাদৰ। ¶¶
মরম ভুয়তি নয় সপোন খাবতি মই যাবলৈ ওলালো বই রহে দৈর ঘরলৈ ও রহে দৈ মুকে ভুলালি তই তোরে কাখলৈ মই সদায় যাব খুজু ঐ বাদি খারে মই কলি যাতে বই আধানি মরম বুকুতে নুলৈ যাও রহে দৈ সবরৈ দিনি আলির মুরত নুব তাত খালর শিপিনি তই বগা মাতির রূপহী তই বিড়ি করে বিড়ি নই কলি যাতে কুমানি পথাররে রুয়নি তই ভরালরে লক্ষ্মী তই নগা চাঙর নাগিনী তই কুকুতে মারিলি এইডাল হেনো ধূপ তলৰ পৰা চাওক ইমান দীঘল মোৰ কিয় দীঘল এই ধূপডালৰ হাতটো চাওক মোৰ কিয় দীঘল মই দিলো দে নেই বিলাই বিলাই ভিডিওটো চাই কেনেকুৱা পালে যদি ভিডিওটো চাই ভাল পালে তেতিয়াহ'লে লাইক কমেণ্ট কৰি দিব আৰু মোৰ ফেচবুক পেজটো ফলো কৰি দিবলৈ নেপাহৰিব আৰু লগতে মোৰ ইউটিউব চেনেলটো ছাবস্ক্ৰাইব কৰি দিবলৈ নেপাহৰিব ঠিক আছে তেতিয়াহ'লে আজিলৈ ভিডিঅ'টো ইমানেই বাই বাই